নমস্কাৰ সমূহ সেউজপ্ৰেমী বন্ধু বান্ধৱীকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ বাৰান্দা বাগিচাখনৰ পৰা। আচলতে এইটো ৰাতি কৰা ভিডিঅ', যিহেতু দিনত যদি ভিডিঅ' কৰোঁ তেতিয়াহ'লে বাহিৰৰ পোহৰটোৱে বহুত বেছি অসুবিধা কৰে। বাৰান্দাৰ মোৰ যিখন বাগিচা আপোনালোকে প্ৰায়ে মোৰ ভিডিঅ' দেখিয়ে থাকে, তথাপি আকৌ দেখুৱাইছোঁ এইটো কাৰণেই যিহেতু ইয়াত বহুতখিনি নতুন প্লাণ্টছৰ সংযোজন হোৱাৰ লগতে অকণমান ঠাইসমূহৰ ইফাল সিফাল কৰি পেলালোঁ। আপোনালোকে হয়তো যিসকলে নিয়মীয়াকৈ মোৰ ভিডিঅ'সমূহ চাই থাকে নিশ্চয়কৈ অনুমান কৰিব পাৰিছে, যিহেতু মাজৰ অংশটোত মোৰ এই বগা ষ্টেণ্ডডাল থাকে, এতিয়া কৰ্ণাৰলৈ দি দিলোঁ। তাৰ লগতে এইটো মোৰ এপিপ্ৰিয়েনাম এলব' ভেৰিগেটা, ইমান মৰম লগা হৈ পৰিছে ইয়াৰ ৰংটো, ইয়াৰ ভেৰিগেশ্যন। আৰু এই প্ৰজাতিটো যদি বিক্ৰীৰ কাৰণে কোনোবাই ক্ৰয় কৰিবলৈ বিচাৰে নিশ্চয়কৈ মোৰ ওচৰত বিক্ৰীৰ কাৰণে এভেইলেবল আছে, আপোনালোকে ল'ব পাৰিব বা ইতিমধ্যে বহুলোকে লৈছে। আৰু এগ্ল'নিমাসমূহ, যিসমূহ এগ্ল'নিমা মোৰ বাহিৰত আছিল সেইখিনি মই এতিয়া ভিতৰলৈ লৈ আহিলোঁ। যিহেতু এতিয়া নিয়ৰ পৰাৰ সময় আহিছে লাহেকৈ, এতিয়াও যথেষ্ট গৰম হৈ আছে, গৰমে বহুত বেছি অশান্তিৰ সৃষ্টি কৰিছে, তথাপি এগ্ল'নিমাখিনি মই এতিয়াই লৈ আহিলোঁ নিয়ৰৰ পৰা বচাবৰ কাৰণে। আৰু এই কৰ্ণাৰটো এই ঠাইখিনিত এইখিনি প্লাণ্টছেই আগতে আছিলে, কিন্তু মষ্টিক নাছিল। মষ্টিকত মই এতিয়া মানষ্টেৰা পেৰু, তাৰপিছত ফাইল'ডেণ্ড্ৰন হাৰ্টলিফটো, এনেকৈ কৰি ফাইল'ডেণ্ড্ৰন ব্ৰাজিল সেইখিনি উঠাই দিলোঁ। তাৰপাছতে এইফালে মুখতে থকা যিখন টেবুল, সেই টেবুলখনো এনেদৰে আছে। গতিকে এইখিনিয়ে মোটামুটিভাৱে আপোনালোকে প্ৰায়ে দেখি থাকে, খালী প্লাণ্টছসমূহৰ ঠাইবিলাক অকণমান ইফাল সিফাল কৰিছোঁ, সেইকাৰণে আপোনালোককো দেখুৱালোঁ। বহুদিন দেখুৱাও নাই নহয়নে আপোনালোকক মোৰ বাৰান্দাৰ বাগিচাখন। এনেদৰেই ব্যস্ত থাকোঁ ইহঁতৰ লগত। আৰু এতিয়া আহিছোঁ বিক্ৰীৰ প্লাণ্টলৈ। আজি বিক্ৰীৰ প্লাণ্টৰ ভিডিঅ' লৈ আহিছোঁ। প্ৰথমতে আনিছোঁ চিংগনিয়ামৰ প্ৰজাতি, এইটো হৈছে চিংগনিয়াম গেলেক্সি পাণ্ডা। আগতেও মই ভিডিঅ'ত দেখুৱাইছোঁ, আৰু গেলেক্সি পাণ্ডা এতিয়াও মোৰ ওচৰত বৰ্তমান এভেইলেবল আছে বিক্ৰীৰ কাৰণে। যিসকলে নতুনকৈ মোৰ ভিডিঅ'সমূহ চাবলৈ আৰম্ভ কৰিছে বা যিসকল পুৰণা দৰ্শকে এই প্ৰজাতিটো সংগ্ৰহ কৰিম বুলিও এতিয়ালৈকে কৰা নাই, নিশ্চয়কৈ কৰিব পাৰিব। খুব ধুনীয়া এটা প্ৰজাতি। আৰু ৰাতিৰ পোহৰত, মই আগতেও কৈছোঁ, ৰাতিৰ পোহৰত এই যে ভেৰিগেশ্যনটো আছে ইয়াতে, সেই ভেৰিগেশ্যনটোৱে অকণমান ৰেডিয়ামৰ নিচিনা কাম এটা কৰে। খুব ধুনীয়া পোহৰ আহি থাকে প্লাণ্টটোৰ পৰা। গেলেক্সি পাণ্ডা চিংগনিয়াম আপোনালোকে ল'ব পাৰিব। তাৰ পাছতে দেখুৱাইছোঁ চিংগনিয়ামৰ প্ৰজাতি বুলি ক'লে আটাইতকৈ যিটো খুব ডিমাণ্ডেবল এটা প্ৰজাতি, যাৰ নাম হৈছে ষ্ট্ৰবেৰী আই চিংগনিয়াম। ষ্ট্ৰবেৰী আই চিংগনিয়ামৰ এই প্ৰজাতিটোৰ মানে সৌন্দৰ্যতাটো এইখিনিতেই সোমাই থাকে। ইয়াৰ প্ৰথম ওলোৱা যিখিলা পাত থাকে, সেই পাতখিলাৰ কোমল যিটো গুলপীয়া বগা ৰং, ভেৰিগেশ্যন, কেতিয়াবা গোটেই পাতটো এনেদৰে ভেৰিগেশ্যনত আহে, কেতিয়াবা এক ছাইড ভেৰিগেশ্যনত আহে, ক'ব নোৱাৰি। ইহঁতৰ যেতিয়া যেনেদৰে মন যায় তেতিয়াই সাজোন কাচোন কৰি সিহঁতি ওলাই পৰে, আৰু খুব ধুনীয়া লাগে। আমাক টানি নিয়ে সিহঁতৰ ওচৰলৈ অধিক আকৰ্ষণীয় হৈ। গতিকে ষ্ট্ৰবেৰী আইচৰ প্লাণ্ট আপোনালোকে যদি ক্ৰয় কৰিবলৈ বিচাৰে এতিয়া মোৰ ওচৰত আছে, ল'ব পাৰিব। তাৰ পাছতেই দেখুৱাইছোঁ আন এটা খুব ধুনীয়া চিংগনিয়ামৰে প্ৰজাতি। এই প্ৰজাতিটোৰ নাম হৈছে পিংক পাৰফেকশ্যন চিংগনিয়াম। পিংক পাৰফেকশ্যন চিংগনিয়ামৰ পাতটো যিমানে বেছি ডাঙৰ হয়, ইয়াৰ চেপটো সিমানে বেছি মৰম লগা হৈ পৰে। গোল গোল তিনিটা পাত থকাৰ নিচিনা এখিলা পাততে তেনেকুৱা হৈ পৰে। এতিয়াতো সৰু হৈ আছে, গতিকে এই প্ৰজাতিটো আপোনালোকে ল'ব পাৰিব। তাৰ পাছতে দেখুৱাইছোঁ এইটো মিল্ক কনফেটি চিংগনিয়াম। এইটোৰ যে ভেৰিগেশ্যন আহিছে আৰু ইমান ধুনীয়া হৈছে ইয়াৰ ভেৰিগেশ্যনটো। গতিকে মিল্ক কনফেটি চিংগনিয়াম যিসকলে বৰ্তমানলৈকে মোৰ পৰা সংগ্ৰহ কৰা নাই, আজিৰ এই চিংগনিয়ামৰ প্ৰজাতিখিনি যিখিনি মই দেখুৱাইছোঁ আপোনালোকে নিশ্চয়কৈ এই সময়খিনিত মোৰ পৰা ক্ৰয় কৰিব পাৰিব, বিক্ৰীৰ কাৰণে এভেইলেবল আছে। তাৰ পাছতে দেখুৱাইছোঁ এইটো এটা এলোকেচিয়াৰ প্ৰজাতি। বহুলোকে ভাবিব পাৰে এলোকেচিয়া কেলেডিয়ামৰ সময় গ'ল, এতিয়া কিয় দেখুৱাইছে, কিন্তু আচলতে এইবিধ এলোকেচিয়া বা এলোকেচিয়া আমাজনিকা, এইবিলাক আমি যদি নিয়ৰৰ পৰা বচাই ৰাখোঁ তেতিয়াহ'লে ঠাণ্ডাৰ দিনতো এখিলা নহয় এখিলা পাত থাকেই। মেচিয়ৰ প্লাণ্টটো খুব ধুনীয়া লাগে দেখিবলৈ, গতিকে আপোনালোকে এই প্ৰজাতিটো এতিয়া ল'ব পাৰিব, বেম্বিনো এলোকেচিয়া। তাৰ পাছতে এইটো হৈছে এন্থুৰিয়ামৰ এটা খুব ধুনীয়া প্ৰজাতি। এই প্ৰজাতিটোৰ পাত মানে ফুলপাহৰ ৰংটো প্ৰকৃততে কি বুলি ক'লে বুজাবলৈ অকণমান দিগদাৰ হয়। গুলপীয়া বুলিও ক'ব নোৱাৰোঁ, বগা বুলিও ক'ব নোৱাৰোঁ। তলফালটো বগা থাকে, ওপৰফালে অকণমান গুলপীয়া ৰং এটা পৰি থকাৰ নিচিনা, খুব মৰম লগা, একদম পাতল মানে ৰংটো, খুব ধুনীয়া লাগে দেখিবলৈ। খুব ধুনীয়া হেল্ডি প্লাণ্টছ আছে বিক্ৰীৰ কাৰণে এন্থুৰিয়াম।
আপোনালোকে যদি ক্ৰয় কৰিবলৈ বিচাৰে নিশ্চয়কৈ কৰিব পাৰিব। এই সময়খিনি এতিয়া ঠাণ্ডাৰ দিনত লাহে লাহে এন্থোৰিয়াম আৰু বহুত বেছি আপোনালোকে বিক্ৰীৰ কাৰণে এভেইলেবল পাব মোৰ ওচৰত। মই আনিম বহুতখিনি প্ৰজাতি, যিহেতু ঠাণ্ডাৰ দিনত ইহঁতি খুব ধুনীয়া হৈ ফুলটো বেছিকৈ ফুলে। গৰম দিনতো ফুলে, বাৰিষাত ইহঁতি লহপহকৈ বাঢ়ে, কিন্তু ঠাণ্ডাৰ দিনত ইহঁতৰ ফুলপাহ বেছিকৈ ওলায়। গতিকে মই আনিম। গতিকে এই প্ৰজাতিটো এতিয়া আছে মোৰ ওচৰত, আপোনালোকে যদি ল'বলৈ বিচাৰে ল'ব পাৰিব। তাৰ পাছতে দেখুৱাইছোঁ এগ্লনিমা ছুপাৰ হোৱাইট এগ্লনিমা। ছুপাৰ হোৱাইট এগ্লনিমা মই প্ৰায়ে আপোনালোকক দেখুৱাই থাকোঁ, যিহেতু এইটো এটা খুব বেছি পৰিমাণত বিক্ৰী হোৱা প্ৰজাতি। মই যিমানবাৰ আনিছোঁ সেইবাৰেই খুব কম সময়ৰ ভিতৰতে শেষ হৈ যায়। আকৌ নতুন ষ্টক আহিছে, এইখিনি খুব ধুনীয়া হেল্ডি প্লাণ্টছ আহিছে। ছুপাৰ হোৱাইট এগ্লনিমাৰ সৌন্দৰ্যতাৰ কথা আপোনালোকৰ আগত বৰ্ণনা মই নকৰিলেও হ'ব, আপোনালোক সকলোৱে জানে ইয়াৰ কিমান সুন্দৰ দেখিবলৈ। পাতটো ইয়াৰ খুব ধুনীয়া হয়, বগা হৈ পৰে, বৰ মৰম লাগে। আপোনালোকে যদি ল'বলৈ বিচাৰে ল'ব পাৰিব। তাৰ পাছতে দেখুৱাইছোঁ এইটো আন এটা এগ্লনিমাৰে প্ৰজাতি হয়। এই প্ৰজাতিটোৰ পাতটোৰ ৰংটো ইমান আকৰ্ষণীয়, আচলতে মই সেই কোমল ৰংটোৰ কাৰণে দেখুৱাইছোঁ। এই পাতখিলা যে সঁচাকৈয়ে বৰ মৰম লাগিছে দেখিবলৈ, আৰু সেই ৰংটো মানে দেখি পেলাইয়ে মই আপোনালোকক ভিডিঅ'টো বোলো নাই কৰি পেলাই আপোনালোককো দেখুৱাওঁ। এই প্ৰজাতিটোৰ প্লাণ্টটো আছে, ইয়াতকৈ ডাঙৰ প্লাণ্টটো আছে মোৰ ওচৰত, বা এইটো চাইজৰ পুলিও আপোনালোকে পাব, মোৰ পৰা ক্ৰয় কৰিব পাৰিব। এগ্লনিমাৰ খুব ধুনীয়া এটা প্ৰজাতি, আৰু ইয়াৰ পাতৰ ৰংটো বৰ আকৰ্ষণীয়, সঁচাকৈ আপোনালোকে লৈ ভাল পাব। তাৰ পাছতে একদম ডাঙৰ আকাৰৰ এটা প্লাণ্ট, এইটোৰ নাম হৈছে বিগ ৰয় এগ্লনিমা। বিগ ৰয় এগ্লনিমাৰ পাতৰ ভেৰিগেশ্যনটো যিমান চালেও আমনি নলগা, মোৰ সদায় প্ৰিয় এটা এগ্লনিমাৰ প্ৰজাতি। খুব কোমল, পাতল গুলপীয়া, পাতল হালধীয়া, সেউজীয়াৰ অকণমান ফুটফুট, বৰ মৰম লগা হয় এই প্ৰজাতিটো দেখিবলৈ। একদম ডাঙৰ আকাৰৰ প্লাণ্ট আছে এইটো, তাৰ লগতে ইয়াতকৈ অকণমান সৰু চাইজৰ। ইয়াৰ আচলতে প্ৰত্যেকটো প্লাণ্ট ডাঙৰ আকাৰৰেই থাকে, ইয়াৰ পুলিবিলাকো ডাঙৰ ডাঙৰকৈ ওলায়, খুব ধুনীয়া লাগে দেখিবলৈ, আৰু গোটেই টাবটো ভৰাই তোলে। এটা প্লাণ্ট ৰাখিলেও গোটেই পটটো ভৰ্তি কৰি থাকে, খুব ধুনীয়া হৈ পৰে দেখিবলৈ। গতিকে দুটা আকাৰৰ প্লাণ্ট আপোনালোকে বিক্ৰীৰ কাৰণে পাব মোৰ ওচৰত। এই প্ৰজাতিটোৰ দুটা আকাৰত আছে, এটা সেই ডাঙৰটো আৰু এটা এইটোও খুব ধুনীয়া প্লাণ্ট আছে মোৰ ওচৰত বিক্ৰীৰ কাৰণে, একেটাই প্ৰজাতি। ইয়াৰ নাম হৈছে বিগ ৰয় এগ্লনিমা। হাৰ্লিকুইন এগ্লনিমা ইতিমধ্যে মই আপোনালোকক আগতেও দেখুৱাইছোঁ, বিগ ৰয়ো দেখুৱাইছোঁ, কিন্তু দুয়োটা প্ৰজাতি একে বুলি ভবাসকলক পুনৰ কওঁ, একেটা প্ৰজাতি নহয়। বিগ ৰয় আৰু হাৰ্লিকুইন দুয়োটা বেলেগ প্ৰজাতি, গতিকে বিগ ৰয়ৰ পুলি মোৰ ওচৰত পাব। তাৰ পাছতে এইটো ফাইলোডেণ্ডনৰ এটা খুব ধুনীয়া প্ৰজাতি, যাৰ নাম হৈছে ফাইলোডেণ্ডন নাংগেৰিটেন্স। নাংগেৰিটেন্স ফাইলোডেণ্ডনৰ সৌন্দৰ্যতা এই ষ্টেমডালত থাকে, শুং পৰা হয়, খুব ধুনীয়া লাগে দেখিবলৈ। তাৰ লগতে ইয়াৰ পাতটোত সেউজীয়াতে সেউজীয়া ষ্ট্ৰাইপ পৰাৰ নিচিনা খুব ধুনীয়া লাগে, আৰু যথেষ্ট ডাঠ। মই ইয়াতকৈ ডাঙৰ প্লাণ্ট আগতে বিক্ৰী কৰিছোঁ, কিন্তু এতিয়া মই এইখিনি প্লাণ্ট ৰেডি কৰিছোঁ বিক্ৰীৰ কাৰণে। যিসকলে ফাইলোডেণ্ডন নাংগেৰিটেন্স ল'বলৈ বিচাৰে, স্ক্ৰীনশ্বট এটা লৈ মোক হোৱাটছএপত আপোনালোকে মেছেজ এটা কৰিলেই হ'ল। তাৰ পাছতে দেখুৱাইছোঁ কেলেথিয়া। এইটো এটা কেলেথিয়াৰ মোৰ খুব প্ৰিয় প্ৰজাতি। সঁচা মানে প্লাণ্ট বুলি ক'লে প্ৰত্যেকটো প্ৰজাতিয়ে মোৰ খুব প্ৰিয়, কিন্তু তাৰ মাজত বিশেষ কিছুমান প্ৰিয় থাকে যে, কেলেথিয়াৰ এই প্ৰজাতিটো মোৰ খুব প্ৰিয় প্ৰজাতি। খুব ধুনীয়া লাগে দেখিবলৈ, ইয়াত গুলপীয়াৰ ভেৰিগেশ্যনটো বহুত ডাঙৰকৈ পৰে, বিৰাট মৰম লগা এটা প্ৰজাতি হয়, আৰু এইটো অকণমান পাবলৈ দিগদাৰ, মানে সহজে পোৱা নোযোৱা এটা প্ৰজাতি কেলেথিয়াৰ। গতিকে এই প্ৰজাতিটো আপোনালোকে ল'ব পাৰে। তাৰ পাছতে এই প্ৰজাতিটো মই আপোনালোকক প্ৰায় দেখুৱাই থাকোঁ। এই প্ৰজাতিটো আপোনালোকে যদি ইচ্ছা কৰে ল'ব পাৰিব, এতিয়াও এভেইলেবল আছে মোৰ ওচৰত, আৰু একেটা পটতে দুটা পুলি আছে। এই পটটো যি পাব একদম লাভৰ ঘৰত থাকিব আপুনি। গতিকে কেলেথিয়াৰ ৰজিঅ' পিক্টা, গুলপীয়াত ক'লা ৰঙৰ বৰ্ডাৰ পৰা এই প্ৰজাতিটো যদি আপোনালোকে সংগ্ৰহ কৰিবলৈ বিচাৰে, এটা মাত্ৰ স্ক্ৰীনশ্বট ল'ব, মোক হোৱাটছএপত মেছেজ কৰিব। হোৱাটছএপ নাম্বাৰটো মই শেষৰ ফালে দি দিম। আৰু লগতে আপোনালোকে এটা কথা জনাবলৈ আজি নাপাহৰিব মন্তব্যত, আজিৰ ভিডিঅ' কোৱালিটিটো কেনেকুৱা দেখিছে। তাৰমানে মই মোৰ আগৰ কেমেৰাটোৰ কথাটো কৈছিলোঁৱেই, গতিকে আগৰ মোবাইলটো মই চেঞ্জ কৰিলোঁ, নতুন মোবাইল এটা ল'লোঁ, আৰু নতুন মোবাইলেৰে কৰা এইটো প্ৰথমটো ভিডিঅ'। আপোনালোকে কেনেকুৱা দেখিছে জনাব। তাৰ পাছতে এইটো খুব ধুনীয়া আকাৰৰ, ডাঙৰ আকাৰৰ ফাইলোডেণ্ডনৰ প্ৰজাতি এটা বপেন্স আপোনালোকে বহুলোকে মোৰ পৰা সংগ্ৰহ কৰিছে, আৰু ইয়াৰ এতিয়া সৌন্দৰ্যটো খুব সুন্দৰকৈ ফুটি উঠিছে। মই সৰু প্লাণ্ট আগতে বিক্ৰী কৰিছিলোঁ, এইটো একদম ডাঙৰ আকাৰৰ, খুব ধুনীয়া বগা ডাঙৰ পট এটাত লগোৱা আছে। এতিয়াও মানে পটটো ডাঙৰ যদিও ইয়াতকৈ ডাঙৰ পটৰ যেন প্ৰয়োজন হৈছে, তেনেধৰণৰ অনুমান হয়। খুব ধুনীয়া এটা প্ৰজাতি, আপোনালোকে এইটো মোৰ পৰা সংগ্ৰহ কৰিব পাৰিব। খুব ধুনীয়া আকাৰৰ প্লাণ্ট এভেইলেবল আছে। গতিকে আজি মই আপোনালোকৰ বিক্ৰী প্লাণ্টৰ যিটো ভিডিঅ' লৈ আহিছোঁ, নাম্বাৰটো মই স্ক্ৰীণত দি দিছোঁ। আপোনালোকে যিসকলে মোক মানে প্লাণ্ট ক্ৰয় কৰিবলৈ ইচ্ছা কৰে, স্ক্ৰীনশ্বট এটা লৈ হোৱাটছএপত মেছেজ কৰিলেই হ'ল।
চিংগনিয়ামৰ বিভিন্নটা প্ৰজাতি, এগ্লনিমা দেখুৱালোঁ, বেম্বিনো এলোকেচিয়া দেখুৱালোঁ, তাৰপাছতে এটাবপেন্স ফাইলোডেণ্ড্ৰন এন্থোৰিয়াম, এই সকলোখিনি আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিলোঁ। যদি ভাল পালে হোৱাটছএপ কৰিব। আজিলৈ আহিছোঁ, ধন্যবাদ।